নমস্কাৰ, আজি মাইক্ৰোছফ্ট এক্সেলৰ এটা খুব গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিবলৈ ওলাইছোঁ। বিষয়টো আলোচনা কৰাৰ আগতে মই অকণমান স্ক্ৰীণত আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে আমি কি আলোচনা কৰিম। তো চাই ল'ব, মই ইয়াত নাম এটা দেখিছোঁ ৰাম। ৰামৰ মই ডেট অফ বাৰ্থ লিখি দিম, লগে লগে এজটো ওলাই গৈছে। এইবাৰ মই হৰি লিখিম, হৰি। চাওক, হৰিৰ ডেট অফ বাৰ্থ লিখাৰ পিছত হৰিৰ এজ ওলাই গৈছে। তো নিশ্চয় আপোনালোকে এইখিনি বুজি পাইছে যে মই ডেট অফ বাৰ্থ লিখাৰ পিছত অট'মেটিকেলি এজ ওলাইছে। তো এই কামখিনি কেনেকৈ হৈছে সেইটো আজি আমি আলোচনা কৰিম। চাই থাকিব, নিশ্চয় ভাল পাব। মই এখন নতুন শ্বীট উলিয়াই লৈছোঁ আপোনালোকে ভালদৰে বুজি পাবলৈ। মই অলপমান ডাঙৰ কৰি লৈছোঁ স্ক্ৰীণখন। মই ধৰক দুটা চেল বৰ্তমান ব্যৱহাৰ কৰিম। এটা ডেট অফ বাৰ্থ লিখিছোঁ আৰু এটাত এজ লিখিছোঁ। চাব, এতিয়া মই ডেট অফ বাৰ্থ লিখাৰ পিছত এজ উলিয়াব লাগিলে এটা ফৰ্মুলা মই তাত বহুৱাব লাগিব। কিন্তু আপোনালোকে সেই শ্বীটখনলৈ মন কৰিলে দেখা পাব যে ইয়াত মই কোনো ফৰ্মুলা লগাই ৰখা নাই, তথাপিতো কেনেকৈ ওলাল। তো সেই কামটো মই দেখুৱাম। আগতে জানিব লাগিব যে ফৰ্মুলাটো কেনেকুৱা। তো ইয়াত ধৰক মই এটা কাৰোবাৰ ডেট অফ বাৰ্থ লিখিছোঁ 1/1/1998। এতিয়া মই এজ উলিয়াম। এজ উলিয়াব লাগিলে আমি এটা ফৰ্মুলা লিখিব লাগিব। ফৰ্মুলাটো এনেকুৱা ধৰণৰ, সমান চিন দিছোঁ, ডি এ টি ই ডি আই এফ ডেটেড ইফ, ব্ৰেকেট আৰম্ভ কৰি দিছোঁ। ব্ৰেকেট আৰম্ভ কৰাৰ পিছত মই যিটো ডেট অফ বাৰ্থ লিখিছিলোঁ তাত এবাৰ ক্লিক কৰিম। কৰিলে সেই যিটো চেল, সেই চেল নেমটো ইয়াত উঠি গৈছে, আপোনালোকে নিশ্চয় দেখা পাই আছে। এইবাৰ মই কমা দিছোঁ। তাৰপিছত মই লিখিম টুডে, টি অ' ডি এ ৱাই, টুডে। টুডে লিখি মই ব্ৰেকেট এডাল আৰম্ভ কৰিব লাগিব আৰু ব্ৰেকেটডাল শেষো কৰিব লাগিব। মই ব্ৰেকেটডাল শেষ কৰিলোঁ। তো নিশ্চয় এইখিনি বুজি পালে। তাৰপিছত আকৌ মই পুনৰ কমা দিছোঁ। কমা দিয়াৰ পিছত মই ইয়াত ঊৰ্ধ্বকমাৰ ভিতৰত ৱাই লিখিম। ৱাই এইকাৰণেই লিখিম যে মই ইয়াৰ বিচাৰিছোঁ। ব্ৰেকেট শেষ কৰি দিলোঁ আৰু ইণ্টাৰপ্ৰেচ কৰি দিলোঁ। চাওক, 23 বছৰ ওলাইছে। নিশ্চয় আপোনালোকেও দেখা পাইছে 23 বছৰ ওলাইছে। এতিয়া কি কৰিম চাব, আমি এই 23 বছৰ যিটো দেখা পালোঁ সেই চেলটোত ক্লিক কৰিম আৰু যিটো ফিল হেণ্ডেল আছে তলৰ, এই যিটো এক্টিভ হৈ আছে চেলটো, সেই এক্টিভ হৈ থকা চেলটোৰ ৰাইট চাইডে তলৰ পিনে কোণটোত অকণমান আপুনি ডট এটা দেখা পাব, সেইটো কয় ফিল হেণ্ডেল। আৰু ফিল হেণ্ডেলত ধৰি যদি আপুনি তলৰ পিনে টানি দিয়ে, তলৰ পিনে টানি দিলে এনেকৈ আপুনি সংখ্যা কিছুমান লেখা যোৱা দেখা পাব। যদি আপুনি ইয়াত ডেট অফ বাৰ্থ কাৰোবাৰ লিখে, ধৰক মই লিখিলোঁ, এণ্টাৰপ্ৰেছ কৰিম, লগে লগে এজটো ওলাই গৈছে। কিন্তু আমি ইয়াত ফৰ্মুলা এটা বনাই থৈছোঁ। কিন্তু চাওক, আপুনি যদি এইপিনে তলৰ পিনে চাওক, এইপিনে ডেট অফ বাৰ্থ একো লিখা নাই, কিন্তু সৌ চাইডে আপুনি এজত নাম্বাৰ কিছুমান অহা দেখা পাইছে। তো আপুনি যদি বিচাৰে যে এই নাম্বাৰবিলাক আহিব নালাগে, য'ত আমি ডেট অফ বাৰ্থ লিখাই নাই সেই চেলৰ বিপৰীতত এজ ওলাব নালাগে, তেতিয়া আমি কেনেকুৱা কৰিব লাগিব, ফৰ্মুলাটো অকণমান এডিট কৰিব লাগিব। কেনেকৈ এডিট কৰিম, কি এডিট কৰিম, এতিয়া দেখুৱাম চাব। মই তলৰ এই যিকেইটা ফৰ্মুলা আছিল মই ডিলিট কৰি দিছোঁ, একেবাৰে ওপৰৰ ফৰ্মুলাটো মই ডিলিট কৰা নাই। এই ফৰ্মুলাটোত, এই চেলটোত ক্লিক কৰাৰ লগে লগে ওপৰৰ যিটো ফৰ্মুলা বাৰ, তাত আমি ফৰ্মুলাটো দেখা পাইছোঁ। তো ইয়াত মই গৈ এই যিটো প্ৰথমতে সমান চিন দিছিলোঁ, সমান চিনৰ পিছত ক্লিক কৰিব পাৰোঁ, নতুবা ইয়াত ডাবল ক্লিক কৰিব পাৰোঁ। আপোনালোকে দেখা পাব, মই ইয়াত ডাবল ক্লিক কৰিলে ভাল হ'ব। চাব, এই যিটো চেল, যিটো চেলত আমি ফৰ্মুলা লগাইছিলোঁ, সেই চেলটোত মই ডাবল ক্লিক কৰি দিছোঁ। চাওক,
তেতিয়া আপোনালোকে ফর্মুলাটো দেখা পাই থাকিব এই যত আমি ডেটেড ইফ ফাংশন লিখিছো হে ডেটেড ইফৰ আগত মই ক্লিক কৰিছো সমান চিহ্নৰ পিছত আৰু ডেটেড ইফৰ আগত ক্লিক কৰিছো মানে সমান চিহ্ন আৰু ডেটেড ইফৰ মাজত ক্লিক কৰিছো তাৰ পিছত এইখিনিতে মই লিখিম ইফ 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 লিখি মই ব্ৰেকেট আৰম্ভ কৰিছো এই যেটো সেল ডেট অফ বার্থ লিখা থাকা এই যেটো সেল হেতুত মই ক্লিক কৰি দিছো ইয়াত সি টু লিখা গৈছে অটোমেটিকলি এইবাৰ মই সমান চিহ্ন দিম তাৰ মানে আমি কব বিচাৰিছো যদি সি টু সেলত থকা সি টু সেলত একো লিখা না থাকে তেতিয়া আপুনি কি কৰিব লাগিব সমান চিহ্ন দি উৰ্ধকমাটো ডাবল উৰ্ধকমা দুবাৰ দিব তেতিয়া একো নথকা বুজাব তাৰপিছত আপুনি এবাৰ কমা দিব দি আকৌ এবাৰ ডাবল উদ্ধকমা আৰম্ভ কৰি আকৌ ডাবল উদ্ধকমা দিব মানে ডাবল উদ্ধকমা টোটেলত ইয়াত চাৰিটা দিলোঁ আমি আৰু এবাৰ কমা এটা দিব দি আপুনি এণ্টাৰ প্ৰেছ কৰিব পাৰে এতিয়া আকৌ এবাৰ এণ্টাৰ প্ৰেছ কৰিব কিয় এইখন আহিছে যে আপুনি লাষ্টত এটা ব্ৰেকেট দিব লাগিছিল লাষ্টৰ ব্ৰেকেটটো দিয়া নাই নিদিলেও কথা নাই আপুনি এবাৰ ইয়েছত প্ৰেছ ক্লিক নতুবা ইন্টারপ্রেস করলেও হয়ে যাব অটোমেটিক্যালি কম্পিউটারে লাস্টর ব্রেকেট লই লৈছে এতিয়া আপুনি সেই যেটো 23 ওলাইছে আমার এস সেইটোৰ যেটো ফিল হ্যান্ডেল তলত আছে এই অ্যাক্টিভ সেলর ফিল হ্যান্ডেলটো ধরি তলর পিনে এনেকৈ টানি দিয়ক নিশ্চয় গম পাইছে যে মই এই কেইটা সেলত টানি দিছো কিন্তু এই কেইটা সেলত ব্ল্যাঙ্ক দেখুৱাইছে একো লিখা অহা নাই ইয়াত যেতিয়া আমি ডেট অফ বার্থ লিখিম কাৰোবাৰ ধরক মই এটা ডেট অফ বার্থ লিখি দিলো চাও এন্টারপ্রেস করার লগে লগে এস টু অটোমেটিক্যালি ওলাই গৈছে চাও চাও ওলাই গৈছে নিশ্চয় বুঝি পাইছে তো অকমান মই দেখুৱাইছো আমার ফর্মুলাটো কেনেকুৱা হৈছিল চাও নিশ্চয় আপোনালোকে স্ক্রিনত দেখা পাইছে তাৰমানে আমি যি ডেটেড ইফ ফাংচন এটা ব্যৱহাৰ কৰিছিলোঁ ইয়াত সেই ডেটেড ইফ ফাংচনৰ আগত আমি ইফ ফাংচনো ব্যৱহাৰ কৰিছোঁ ইফ ফাংচন ব্যৱহাৰ কৰি আমি সেইটোৱে কৈছোঁ যে যদি আমাৰ ডেট অফ বাৰ্থ লিখা নাথাকে তেতিয়া সেই চেলটো ব্লেংক দেখুৱাব লাগে আৰু যদি ডেট অফ বাৰ্থ লিখা থাকে তেতিয়াহ'লে তাৰ নেক্সট যিখিনি আমি ডেটেড ইফ ফাংচন ব্যৱহাৰ কৰিছোঁ সেইখিনিৰ কামখিনি কৰিব লাগে তো নিশ্চয় আপোনালোকে এই ভিডিওটো চাই এইখিনি বুজি পাইছে যে কেনেকৈ আমি ফৰ্মুলা এটা লগাই ৰাখিলেও চেলটোত একো নিলিখা যেন লগা কৰিব পাৰি তো যদি ভিডিওটো ভাল লাগিল ভিডিওটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আপুনি এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইব বুটামৰ কাষত থকা সেই বেল বুটামটোও টিপিবলৈ নাপাহৰিব আজিলৈকে ইমানে ধন্যবাদ